এইটো আমাৰ চাপৰ মুখ বুলি কয় কিন্তু আমাৰ যিটো ৰেলৱে জংচন এই ৰেলৱে জংচনৰ একেবাৰে কাষতে ইয়াত কোনো হস্পিটেল বিশেষকৈ নাই এতিয়া আমি অতি সোনকালে ইয়াত এজন কমিউনিটি হেলথ অফিচাৰ বহিব পৰাকৈ আৰু এটা ঘৰ নিৰ্মাণ কৰি দিম আৰু থকা ঘৰটো আমি ৰিপেয়াৰ কৰি দিম যি সদ্যহাতে ইয়াত যাতে সাধাৰণভাৱে যিখিনি প্ৰাথমিক কাম কৰিব পৰা যায় সেইখিনি যাতে হ'ব আৰু বাকী পিছত আমি এখন হস্পিটেলৰ পৰিকল্পনা বিধায়ক ডাঙৰীয়াই মোক লিখি দিছে ইয়াৰ আগতে আৰু সেইটো আমাৰ হাতত আছে আৰু এখন হস্পিটেলৰ পৰিকল্পনা ইয়াত ৰাখিছোঁ আৰু তাৰ কাৰণে আমাৰ NHMৰ DPM আছে ইঞ্জিনিয়াৰ আছে তেওঁলোকে ইয়াৰ যিখিনি আগতীয়া প্ৰস্তুতি লাগে সেইখিনি এতিয়াই আৰম্ভ কৰিব আৰু কৰিলে এই অঞ্চলৰ যিটো অসুবিধা আছে প্ৰথম সাময়িকভাৱে দূৰ হ'ব পিছত আমি স্থায়ীভাৱে দূৰ কৰিবলৈ সেইখিনি কৈছে আমি চেষ্টা কৰিছোঁ আমি নগাঁও জিলাখনৰ ভিতৰতে কিছু পৰিকল্পনা কৰিছোঁ যাতে নগাঁও মেডিকেল কলেজ বা আগৰ চিভিল হস্পিটেলৰ দূৰত্বত আমাক ৰহাত এখন হস্পিটেল লাগে কামপুৰত এখন হস্পিটেল লাগে তেতিয়া আমি নগাঁৱলৈ ভিৰটো কমি যাব আৰু এই দুই ঠাইতে আমি চিন্তা কৰিছোঁ কামপুৰ হস্পিটেলটো মই আগতে যাওঁতে চাইছোঁ তাতো সেই বানপানীৰ সময়ত গৈছিলোঁ বহুতখিনি হেৰি সোমাইছে পানী গতিকে এইখিনি ক্ষেত্ৰত আমি পৰৱৰ্তী সময়ত এতিয়া এটা আমাৰ পৰিকল্পনা আছে এইখিনি মানে উন্নীত কৰা আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।